আজির ভিডিওটো হৈছে মানে আপোনালোকে কেনেকৈ নেরেগা জব কার্ডৰ যুগলি আৰু মিস্ত্ৰীৰ পেমেণ্টটো চেক কৰিব। ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা ৰিকুৱেষ্ট, প্লিজ চেনেলটো সাবস্ক্রাইব কৰি লব, ভিডিওটো লাইক কৰি লব আৰু ভিডিওটো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। বলক ভিডিওটো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোবাইলৰ গুগল বাজারটো ওপেন কৰি লব। গুগল বাজারটো ওপেন কৰি তাত সার্চ কৰিব নেৰেগা বুলি সার্চ কৰি দিব। সার্চ কৰাৰ লগে লগে ওপৰত যোনটো লিংক আহিছে সেইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে পেজ খন খাব, তললৈ স্ক্রোল কৰিব, তললৈ যাব, তললৈ আপোনালোকে এটা চাইট পাব কুইক এক্সেস বুলি, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে ছটা অপশ্যন খুলি পাব, একদম লাষ্টতটো ছয় নম্বৰটো ষ্টেট ৰিপোৰ্টছ বুলি আছে, তাত ক্লিক কৰিব। তাত ক্লিক কৰিব, তাত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ষ্টেটটো চিলেক্ট কৰিলে ক'ব যাৰ যোনটো সেইটো কৰি ল'ব। আমাৰ আসামৰ, যিহেতু আমি আসামটো চিলেক্ট কৰি ল'ম, আপোনালোকে যোনটো সেইটো কৰি ল'ব। তাৰপিছত লেফ্ট ছাইডত যাব, লেফ্ট ছাইডত আপোনালোকক ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব কৈ আছে। আমাৰ যিহেতু ধেমাজি হয়, ধেমাজিটো চিলেক্ট কৰি ল'লোঁ। এতিয়া লেফ্ট ছাইডতে আকৌ চাব, ব্লকখন চিলেক্ট কৰিব কৈ আছে, ব্লক আপোনালোকৰ যোনটো সেইটো চিলেক্ট কৰি ল'ব। তাৰপিছত ৰাইট ছাইডত তলৰ ফালে চাব, ফাইনেন্সিয়েল ষ্টেটমেণ্ট বুলি আছে, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ লিষ্টটো খোল খাব, আপোনালোকৰ টেক্স কিবাটো চাই ল'ব। আপোনালোকে ওৱান আনস্কিল ৱেজ ৰঙাকৈ আহি আছে যে চাই ল'ব কোনটো হয়। চাই পেলাই আপোনালোকৰ যোনটো হয় সেইটো চিলেক্ট কৰি ল'ব। চিলেক্ট কৰি ল'বলৈ আপোনালোকে এটা পেজ কাৰ্ড খুলি ল'ব। এতিয়া নীলাকৈ যে আহিছে নম্বৰকেইটা, তাত চেক কৰি আপোনালোকে যোনটো তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে এটা পেজ খুলি পাব, তাত আপোনালোকে চাব পাৰিব আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ, নাম, কাষ্ট, কি কাষ্টৰ ভিলেজ, সপ্তাহৰ ভিতৰত কিমান দিন কাম কৰিছে, এবচেণ্ট পেজেণ্ট সম্পূৰ্ণবোৰ আছে, টোটেল এটেণ্ডেঞ্চ কিমান আছে এইটো আছে, দিনত দৰমহা মানে হাজিৰাটো কিমান সেইটো আছে, আপোনালোকে চাব পাৰে। টোটেল কেছ এইটো আপোনালোকে এইবিলাক গৈ থাকিব। বেংকৰ নাম, আই এফ চি ক'ড সকলোবোৰ আছে। আপোনালোকে তলত মেইন টোটেল এমাউণ্টটো দিয়া আছে, চাব পাৰিব এইটো মেইন টোটেল এমাউণ্টটো। আপোনালোকে আপোনালোকৰ টোটেল এমাউণ্টটো এনেকৈ চেক কৰিব পাৰিব। আশা কৰিছোঁ ভিডিঅ'টো যে ভালে পাইছে। পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ'লৈ। ধন্যবাদ।